মাজুলীর বালিসাপুরি অঞ্চলের সেলেকত উত্তপ্ত পরিস্থিতি। নিরঞ্জন পেগু নামৰ এজন লোকৰ মৃত্যুক কেন্দ্ৰ কৰি উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হয় অঞ্চলটোত। ক্ষুব্ধ ৰাইজে ঘেৰাও কৰে বালিচাপৰি আৰক্ষী চকী আৰু গড়মূৰ সদৰ আৰক্ষী থানা। বিৱৰণী অনুসৰি নিৰঞ্জন পেগুৱে শ্ৰমিকক পইচা দিবলৈ যোৱাৰ পথত হত্যা কৰে চেলেক গাঁৱত একাংশ দুৰ্বৃত্তই। মৃত যুৱকজনৰ ঘৰ মালা পিন্ধা গাঁৱত। সম্প্ৰতি আৰক্ষীয়ে অব্যাহত ৰাখিছে অভিযান। এতিয়ালৈকে স্পষ্ট হোৱা নাই হত্যাৰ কাৰণ। নিৰ্মমভাৱে হত্যা কৰিলে তাক লেবাৰক পেমেণ্ট কৰিবলৈ যাওঁতে এমাৰজেঞ্চি পাইপ লাইনৰ কাম কৰা চেলেকাঁৱৰ মানুহক লেবাৰক পেমেণ্ট কৰিবলৈ যাওঁতে চেলেকাঁৱৰ মানুহে তাক ধৰি নিৰ্মমভাৱে হত্যা কৰিলে ঘূৰি পেমেণ্ট কৰি ঘূৰি অহাৰ অৱস্থাত। কিন্তু কালি আমি বালিচাপৰি আউটপোষ্টত আমি এফআইআৰ দিলো। সিহঁতে গৈ তাত কলে যে গোটেই হেৰিবিলাক ইনকোৱাৰী কৰিলে চব টেষ্ট ব্লাড পাইছে, কোনটো জেগাত কি হৈছিলে সিহঁতক সব ৰিপৰ্ট দিয়া হল, নাম পৰ্যন্তলৈকে বটাই দিয়া হল। তথাপি সিহঁতে গৈ মানুহটোক এৰেষ্ট কৰিব নোৱাৰিলে যে মানুহৰ আকৌ নিৰঞ্জন পেগুৰ ঘৰত গৈ সিহঁতে কি কলেগে যে আমি কোৰ্টত ৰেজিষ্টাৰ কৰিম কেছটো। ৰেজিষ্টাৰ কৰাৰ পিছতহে আমি কোৰ্টৰ পৰা যদি আমাক ৰিপৰ্ট দিয়ে তেতিয়া আমি এৰেষ্ট কৰিবলৈ যাম। সেইটো কি কথা হল, মানুহ যেতিয়ালৈকে কোৰ্টৰ পৰা ৰিপৰ্ট নিদিয়ে তেতিয়ালৈকে মানুহটোক মৰি আমি ইয়াতে পুতি থৈ দিম, ইয়াত পুতিবলৈ দিব নি আমাক থানাৰ ভিতৰত। যেতিয়ালৈকে যদি আমাক মানুহটো thank you.